नमस्कार स्वागत यूट्यूब चेनेल निरुत्पल सलिहा आज मोर अतिथि आप गमे पाए खूब एन जनप्रिय धारा चलि बहुत आगर प्राय दुहजार खंड हो गल बेहरबारी आर्टपोस्ट और बेहरबारी आर्टपोस्ट नतुनक चरित्र भूमिकी मारे से ऋच्छा सेट्टी और आज मोर अतिथि ऋच्छा सेट्टी आपन जो बायोग्राफी राउंड एट चुना ना भिडिओ डेसक्रिप्शन बायोग्राफी राउंड दीसूँ और मोर और एक नतुन चेनेल आज ट्रेभल जिंदगी हेटो घर एकदिन जी घर आसो ऊल जा ना घर किस ब्लग दी आसो सक पे डेसक्रिप्शन में लिंक आसे और आम ऋचार्ड सेट्टर सहित कथ पातीम एबार कथ पातीम लव स्टोरी स्वागत आको ओके एतिया आहो लव स्टोरी जितुर कारणे आमार एकदम डेका शक्ति पूरा हाजु होय थाके प्रेम तो सकलोरे जीवनत कम बेसि परिमाणे सकलोरे जीवनत होय हां तो केटाबा होय तो कारोबार प्रकाश करিব থাকি রই যায় বা কারো কোনবা হয়তো প্রকাশ করে কিন্তু প্রেম তো হয় কারোবা দেখি এনে ভাল লাগাটো প্রেম কারোবা প্রকাশ কইলেও প্রেম জেনে কেন প্রেম তো অলপলো হয় মানে আহে আৰু যেতিয়া আমি এটা বয়সত হওঁ তেতিয়া প্ৰেমটো হয় ইচ্ছাৰ প্ৰথম প্ৰেম কেতিয়া হৈছিল প্ৰথম প্ৰেম স্কুলত থাকোতে হৈছিল শাহিদ কাপুৰৰ লগত বাহ ডাইৰেক্ট শাহিদ কাপুৰৰ লগত এটা তে কোন ক্লাছ হয় ডাইৰেক্ট কোন ক্লাছ তেতিয়া হয়তো ক্লাছ 7 8 মানত আছিলোঁ ডাইৰি এখন কন্টিনিউ লিখো মই তেতিয়া তার পিছত শাহিদ কাপুরৰ লগত বেকআপটো হৈ গল হৈ গল তো শাহিদ কাপুরৰ পিছত নেক্সট কাৰ হতে প্ৰেম হল জনাব্ৰাহ্ম নহয়তো আছিলে নথকা নহয় কিন্তু কিবা কাৰণত কন্টিনিউ নহল আতৰিব লগা হল হেকিনি আৰু বিপৰটো থাকি বাৰু কো ডিগবৰ আছে মানে একে স্কুল নে বেলেগ বেলেগ স্কুল পিছত এতিয়া লাগি হোৱা নাই এতিয়া বৰ্তমান নাই এতিয়া বৰ্তমান টু কেৰিয়াৰ ফোকাস কৰি আছে কেৰিয়াৰ এটা সিংগল মানে এতিয়া সিংগল নট ৰেডি টু মিংগল আচ্ছা একদম বঢ়িয়া কথা একদম এই ভিডিওটো যি সকলে চাই আছে ডেকা শক্তি কোনো খুবেই ভাল খবৰ যে আপোনালোক একদম মৰমৰ অভিনেত্ৰী ঋচা চেত্ৰী বৰ্তমান সিংগল তো মন যোৱা নাই মিংগল হবলে মন যায় কেতিয়া যেতিয়া ইনস্টাগ্রামত ভিডিওস কেতিয়াবা দেখো রিলসত কাপলস একদম কাপল গোল টাই ফুরি বলে কইছে ইটো ভিডিও তেতিয়া চাই পেনে ভাবো যে যদি থকা হলে কি জানি ভাল লাগিলে হেতেন কথা পাতে বলে মানুহ লাগে যেহেতু সকলোকে লাগে লাইফৰ মানুহ এজন হেণ্ডেল কৰিব পাৰিব লং লাষ্টিং হ'ব সেইটো এতিয়ালৈকে তেনেকুৱা পোৱা নাই আৰু
নিশ্চয় মই আশা কৰিম যে খুব সোনকালে আহক সেইটো দিন বা সেইটো সময় আৰু সেইজন ব্যক্তি সোনকালে জীৱনলৈ আহক সিমানখিনি বুজা মানুহ এজন সোনকালে আহক বুলি আশা কৰিছোঁ তেতিয়া পাৰ্টি এটা খাব পাৰিম আৰু এনেই ঘৰৰটো ডাঙৰ ছোৱালী যিহেতু ভাইটিৰ কথা ক'লা ঘৰ ডাঙৰ ছোৱালী ডাঙৰ ছোৱালী ঘৰত যেতিয়া থাকে মাক দেউতাকৰ সদায় এটা টেনচন থাকে যে ছোৱালীজনী কেতিয়া মানে যিমান যি নহওক মাক বাপেকৰ দৃষ্টিটো সদায় সৰুৱেই যিমান ডাঙৰেই নহওক কিন্তু ছোৱালী থকা মানে মাক দেউতাকৰ এটা চিন্তাও থাকে যে কেতিয়া বিয়া দিম কেতিয়া কি কৰিম কেতিয়া ল'ৰা এটা আহিব কেতিয়া জোঁৱাই ঘটিম ছোৱালীজনীক উলিয়াই দিলে এটা টেনচন অকণমান মানে যিমান যি নহওক তাইক জীৱনৰ গতি এটা লাগে বিয়া হোৱাৰ পিছত তেনেকুৱা বিয়াৰ কথা ঘৰত ওলাইনে বা বিয়াৰ প্ৰস্তাৱ আহিছেনে এতিয়ালৈকে বহুত ক্লাছ 12 যেতিয়া পাছ হৈছে তেতিয়াৰ পৰাই আহি আছে আৰু মই তেতিয়াৰ পৰাই কান্দি দিওঁ মই নকৰোঁ বুলি কান্দি দিওঁ মই লিটিলে পাপাৰ আগত কান্দি দিওঁ তেতিয়া ঠিক হৈ যায় আৰু পাপাই তেতিয়া চাপৰ্টটো লৈ লয় যে নাই নাই তাই পঢ়িব তাই হেৰি কৰিবলৈ আছে এতিয়া মা দেউতা দুইজনে চাপৰ্ট কৰে যে মই সেইটোৱে ভাবিছো যেতিয়ালৈকে ইচ্ছা আছে মোৰ নিজৰ মা দেউতাৰ কাৰণে কিবা এটা কৰা ভাল এটা কৰা আৰু সেইটো যোনটো কথা মই ভাবি থৈছো এইখিনি কমপ্লিট কৰাৰ পাছতে বিয়াৰ কথা ভাবিম বুলি মই মই ভাবিছো আৰু মই নিজে তেনেকে ডিসিশন লৈ থৈছো এইখিনি হৈ ল তাৰ পাছত ভাবো নিশ্চয় ধন্যবাদ জনাইছো বহুতখিনি সময় দিলা তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছো ইয়াৰ পিছত আমি আৰু ৰাউণ্ড আছে মই কথা পাতিম আৰু বিশেষকৈ বেহৰবাৰী আউটপোষ্ট মোৰ ঘৰত মাহঁতে খুব চায় আৰু মায়ে আজি এনেকৈ প্ৰিয় অভিনেত্ৰী এগৰাকী কেনেকৈ এনেইতো ইণ্টাৰভিউ চাই থাকে কিন্তু আজি লাইভ দেখা পাব ন ভিডিঅ' কলত তো মায়েও চাবলৈ ইচ্ছুক হৈ আছে তোমাৰ লগত কথা পাতিবলৈ ইচ্ছুক হৈ আছে নেক্সট ভিডিঅ'টোত তোমাক মই মাৰ লগত কথা পতাই দিবলৈ চেষ্টা কৰিম ঠিক আছে গতিকে এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ ঠিক আছে ধন্যবাদ বাই বাই